হয়, মই বৰ্তমান উপস্থিত আছো জুৰিয়াৰ মাহগুৰি গাঁৱত। ইয়াত দুগৰাকী ভাতৃয়ে এক বিপ্লৱৰ সূচনা কৰিছে। অলংকাৰিক মাছৰ এক তেওঁলোকে ইয়াতে প্ৰডাকশ্যনৰ ব্যৱস্থা কৰিছে, উৎপাদনৰ ব্যৱস্থা কৰিছে। এই দুজন ভাতৃৰ সৈতে আমি ঈশান নিউজৰ দৰ্শকসকলক চিনাকি কৰি দিবলৈ ওলাইছোঁ। আপোনাৰ পৰিচয়টো দিয়কচোন। নমস্কাৰ, মোৰ নাম আজাৰুল ইছলাম, গাঁও মাহগুৰি, নগৰ ডিষ্ট্ৰিক্ট হয়, ৰূপীয়া সমষ্টি। মোৰ নাম আজাৰুল ইছলাম, দেউতাৰ নাম ফজল ৰহমান। মই এইবিলাক মাছৰ এই অলংকাৰিক যিটো মাছ, একুৱাৰিয়ামত ৰখা মাছ, আপোনালোকে ক'ৰ পৰা আনি পেলাই কেনেকৈ প্ৰডাকশ্যন কৰিছে, অকণমান চমুকৈ আমাক দেখুৱাওক। মই আনিছিলোঁ ফাৰ্ষ্টত, মই ইটো চাই কিনে মই ৱেষ্ট বেংগলৰ পৰা আনিছিলোঁ। আনি মই পিছত মই ঘৰত প্ৰডাকশ্যন কৰিছোঁ। পুখুৰীটো ৰাখিছোঁ, পুখুৰীত বহুত আইটেমকেইটা আছে, তাৰ পৰা এতিয়া উঠাই উঠাই মই বিট কৰি আছোঁ। মোৰ নাম আৰিফুল ইছলাম, মাহগুৰি গাঁও জুৰিয়া থানা অন্তৰ্গত। মই মানে তেওঁ যেতিয়া প্ৰডাকশ্যনটো দিছিল তেতিয়া মোৰ মানে বিশ্বাস নাছিল যে এইটো হ'ব বুলি। এতিয়া তেওঁৰটো প্ৰডাকশ্যন দিছে, এতিয়া পূৰা বিশ্বাস আছে, 100% বিশ্বাস আছে তেওঁৰটো ছাকচেছ হ'ব বুলি। তেওঁ ময়ো লগত সহযোগ দি আছোঁ, তো সেইটো কাৰণে মানে তাক মানে সহযোগ দি পেলাই আগবাঢ়ি নিবলৈ চেষ্টা কৰি আছোঁ। আপোনালোকে বাহিৰৰ পৰা কি প্ৰথম মাছৰ স্পন আনিছিল নে ডাঙৰ মাছ? নাই, তাত পোনা আনিছিলোঁ। আনি পেলাই তাত মানে পুহিছে, পুহি পেলাই এতিয়া ডিম দিছে। ডিম দি পেলাই আপোনাৰ হেৰি ডিম দি ইয়াতে পোৱালি হৈছে ন? আমি যিবিলাক পোৱালি দেখি আছোঁ ইয়াতে হৈছে। ইয়াত কি কি জাতৰ মাছ আছে? ইয়াতে আপোনাৰ বহুত আছে, মিল্কী আছে, প্ৰিণ্টেড কৈকাপ আছে, জাপানী কৈকাপ, আৰু এই ব্লেক ডলফিন আছে, আৰু আপোনাৰ ৱাৰেণ্ডা আছে, ৰেড কেপ আছে, মলি আছে, গাপি, বহুত আইটেম আছে। আৰু খোৱাৰ কাৰণে কি দিয়ে? খোৱাত আপোনাৰ এতিয়া মই 0.5 যিটো দানা এইটো খুৱাই আছোঁ, আৰু কেতিয়াবা প্ৰটিন জাতীয় দানা আছে। এইবিলাক মানে অন্যান্য আমি যে ফিচাৰীত মাছত পুহিবৰ কাৰণে যিটো সেইবোৰ দানাই দিয়ে, সেইবিলাকো খায়। মানে এইটো খালে মানে মাছে কালাৰটো হেৰি নাহে, ঠাণ্ডা দিন আহে, এইটো অকণমান মাছৰ এটা বেমাৰ আহে, এইটো আপোনাৰ হেৰি দিলে হৈ যায়, এই পটা বুলি এটা আছে, বা নিমখ দি দিলে অকণ হৈ যাব। নিমখ বা পটাচ দিলে ইমান বেমাৰ নহয়, ইমান এইটো মাছৰ যিবিলাক মানে কি ভাবে যিটো কৰিম, এইটো মাছ মই ৰাখিব নোৱাৰিম, এইবিলাক মিছা কথা। একদম কম খৰচতে একদম হেৰিতে কৰিব পাৰে। মই বেছি যোৱা নাই, মোৰ প্ৰডাকশ্যন যদি গৈছে অকণ টকাতে হেৰি গৈছিলে। আৰু ইয়াত অক্সিজেনৰ ব্যৱস্থাটো? অক্সিজেন মানে বায়'ফ্লক্স হেৰি কেইটামান লগাই দিলে হ'ব, আৰু ডাঙৰ আপোনাৰ হেৰিটো হ'লে, টেংকিটো হ'লে ডাঙৰ হ'লে অক্সিজেন ইমান নালাগে।